মৰমৰ মাত এখাৰো পাবলৈ নাই কংগ্ৰেছত। মাত এখাৰ দিব পাৰে, মৰমত মাত এখাৰ দিব পাৰে, সেইটোও নোপোৱা হ'লো। খিলঞ্জীয়াৰ ভোটেৰে নিৰ্বাচিত দুজনহে বিধায়ক এতিয়া আছে কংগ্ৰেছত। খিলঞ্জীয়া বুলি যদি বাধ্য বাধ্যক্ষেত্ৰত এজন দুজনহে আছে, হয়তো দেৱব্ৰত শইকীয়া, সুশান্ত বৰগোহাঁই, এই দুজনমান। সকলোৱে জানে ৰকিবুল হুছেইন কোন, কংগ্ৰেছ দলৰ নেতৃবৰ্গ নেতৃত্ব কোন বহন কৰি আছে, ৰকিবুল হুছেইন। ৰকিবুল হুছেইন কোন বুলি ক'লে সকলোৱে জানে। গতিকে অসমত কমেও 25 বছৰলৈ কংগ্ৰেছে ক্ষমতা ঘূৰাই পোৱাৰ কোনো আশা নাই। 20 বছৰ 25 বছৰতো কংগ্ৰেছৰ চৰকাৰ কেতিয়াও নাহে। বাকী আছিল মাত্ৰ আনুষ্ঠানিকতাহে, কাৰণ যোৱা সপ্তাহত বিধায়ক পদৰ লগতে কংগ্ৰেছৰ সদস্য পদ ত্যাগ কৰা ৰূপজ্যোতি কুৰ্মীয়ে প্ৰকাশ্যেই কৈছিল তেওঁৰ পৰৱৰ্তী মঞ্চ হ'ব বিজেপি। আৰু অৱশেষত সোমবাৰে গেৰুকামুখত গেৰুৱা হ'ল ৰূপজ্যোতি কুৰ্মী। স্থান গেৰুকামুখৰ এন এছ পি চিৰ অতিথিশালা। আন্তৰ্জাতিক যোগ দিৱসৰ কাৰ্যসূচীত অংশ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, লগত সাংসদ প্ৰদান বৰুৱা, মন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ, লগতে শাসক দলৰ উত্তৰ পাৰৰ কেইবাজনো বিধায়ক নেতা। আৰু এই সকলোৰে মাজত শাৰী পুৰালেহি ৰূপজ্যোতি কুৰ্মীয়ে। পত্নী সন্তানসহ দেওবাৰী লখিমপুৰত উপস্থিত হোৱা মৰিয়নীৰ পৰা 4 বাৰকৈ বিধায়ক ৰূপে নিৰ্বাচিত ৰূপজ্যোতিয়ে এই যোগ দিৱসৰ কাৰ্যসূচী শেষ হোৱাৰ পিছতেই সম্পন্ন কৰে গেৰুৱা বসন পৰিধান কৰাৰ আনুষ্ঠানিকতা। ৰূপজ্যোতিক বিজেপিলৈ আদৰণি জনায় মুখ্যমন্ত্ৰী প্ৰমুখ্যে অন্যান্যসকলে। বিপৰীতে ৰূপজ্যোতিয়ে মুখ্যমন্ত্ৰীৰ হাতত তুলি দিয়ে এডাল ত্ৰিশূল। আৰু এনেদৰেই বিজেপিত যোগদান কৰি প্ৰধানমন্ত্ৰী মোদী তথা বিজেপিৰ প্ৰশংসাৰে পঞ্চমুখ ৰূপজ্যোতি কুৰ্মী। ৰাইজে মেণ্ডেট দিছে, ৰাইজে ভোটদান দিছে, ৰাইজে ভোটদান দিছে মানে ৰাইজে ভাল পাইছে, ৰাইজে ভাল পোৱাৰ পিছত ইয়াত বেলেগ আৰু কথা নাথাকে। বিপৰীতে আকৌ এবাৰ এৰি থৈ অহা দলটোৰ তীব্ৰ সমালোচনা ৰূপজ্যোতি কুৰ্মীৰ। ইউডিএফৰ লগত মিত্ৰতাটো এটা ডাঙৰ চন্ত ভুল বিৰত কৰিছিলোঁ, নুশুনিলে। অৰ্থাৎ মুছলমান মুছলমান বা ক'ৰবাত মিয়া মুছলমানক গুৰুত্ব দিছে, খিলঞ্জীয়া মুছলমানক গুৰুত্ব দিলেও হয়তো চাগে বোধহয় কংগ্ৰেছ দলে ৰাইজৰ আস্থা পালে, ৰাইজৰ মৰম পালেহেঁতেন। লগতে ৰূপজ্যোতিয়ে ক'লে, আজি যদি বিজেপি দলত চোৱা যায় এই মুখ্যমন্ত্ৰী কোন, শৰ্মা ডাঙৰীয়া। যদি আজি চাই শিক্ষামন্ত্ৰী কোন, পেগু ডাঙৰীয়া, এজন জনজাতি লোক। যদি চাই চাহজনী গোষ্ঠী কোন, কিষাণ ডাঙৰীয়া। এনেদৰেই প্ৰত্যাশিতভাৱে গেৰুকামুখত গেৰুৱা হ'ল মৰিয়নীৰ ৰূপজ্যোতি কুৰ্মী। আৰু ৰূপজ্যোতিক দললৈ আদৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। ৰূপজ্যোতি কুৰ্মী মোৰ লগত একেলগে হয়তো 2015 চনতে আহিবলগীয়া আছিলে, কেইটামান দিন পলম হ'ল। কিন্তু মই ভাবোঁ যে তেখেতে কংগ্ৰেছত যোৱা 5টা বছৰ থাকি আমি যিমান কংগ্ৰেছৰ বিষয়ে হৃদয়ংগম কৰিছোঁ, তেখেতে তাতকৈ বেছি হৃদয়ংগম কৰাৰ সুবিধা পাইছে। কেমেৰা পাৰ্চন নিপু দত্তৰ সৈতে লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।